মরিগাঁওর উদ্যোগী যুবক প্রভাকর পোনাডেকা। অভিজাত ফলর খেতিরে দেখুৱাইছে স্বাবলম্বিতার নিদর্শন। কেটামান মোটরসাইকেলর পেলনিয়া ট্রায়ার আর কেটামান কংক্রিটর খুঁটা, এদুবিধ সামগ্রী হলেই জৈবিক পদ্ধতিরে করিব পারি এবিধ অভিজাত ফলর খেতি। কবলৈ বিচাৰিছো অতি ভিটামিনযুক্ত, ৰসাল সোৱাদযুক্ত তথা ঔষধি গুণ সম্পন্ন ড্ৰেগন ফলৰ বিষয়ে। একালত উন্নত ৰাষ্ট্ৰসমূহৰ অভিজাত খেতি তথা ফলৰূপে পৰিচিত এইবিধ ফলৰ ব্যৱসায় ভিত্তিত খেতি কৰিবলৈ অতি দৰকাৰী এটুকুৰা ওখ মাটি। প্ৰথম বছৰ ডেৰ লাখমান টকা খৰচ কৰাৰ পাছত বিশৰ পৰা পঁচিছ বছৰলৈ ফল আৰু পুলি বিক্ৰীৰে দুই ধৰণৰ লাভ কৰিব পাৰি। এটা পুলিৰ দাম চল্লিশৰ পৰা পঞ্চাশ টকা, আনহাতে এক কিলো ড্ৰেগন ফলৰ দাম চাৰিশৰ পৰা পাঁচশ টকা। মৰিগাঁৱৰ প্ৰভাকৰ পুৰাডেকাৰ মতে ছমাহতে পুলি উৎপাদন কৰিলে শীঘ্ৰেই মূলধন পাব পাৰি, এবছৰৰ পৰা ছিগিব পাৰি ফল। উল্লেখ্য যে দ্বিতীয় বছৰৰ পৰা বৃদ্ধি হয় পুলি আৰু ফলৰ উৎপাদন। মৰিগাঁৱৰ এইজন পুনাডেকাৰ মতে এবিঘা মাটিত বছৰত পুলি আৰু ফল বিক্ৰীৰে কমেও পাঁচৰ পৰা ছয় লাখ টকা উপাৰ্জন কৰিব পাৰি। হ'ব পাইছো বৰ্তমান, এতিয়া বেচিলোঁ আপোনাৰ দুইটা ছেকেণ্ড কোটা হৈ আছে, প্ৰথম কোটাত আপোনাৰ পাইছোঁ অলপ পইচা, আৰু এই কোটাত অলপ বেছি হ'ব বুলি আশা কৰিছোঁ। আৰু বছৰত আপোনাৰ সাত মাহে লাগি থাকে ফলটো, বাগানত যিমানখিনি খৰচ হৈছিলে পুলি বিক্ৰী কৰি আপোনাৰ মোৰ সেইটো ওলাই গৈছে। বছৰে আপোনাৰ পুলি আৰু ফল দুটা হিচাপ কৰিলে চাৰি পাঁচ ছয় লাখ টকা এটা এবছৰ হিচাপ এটা আছে ওলাব বুলি, আৰু পুৰণা হ'লে আৰু আপোনাৰ বাঢ়ি যাব। বহিৰাজ্যৰ পৰা ঘূৰি অহা যুৱকসকলক ঘৰতে থাকি উন্নত জাতৰ খেতি কৰি পঞ্চাশৰ পৰা ষাঠি হাজাৰ টকা উপাৰ্জনেৰে স্বাৱলম্বী হ'বলৈ আহ্বান জনাইছে মৰিগাঁৱৰ প্ৰভাকৰে। যুৱক যুৱতী বহিৰাজ্যৰ পৰা ঘূৰি আহিছে, তেওঁলোকো ক'ব বিচাৰোঁ যে বহিৰাজ্যত যাই পেলাই বেলেগক কাম কৰি থকাতকৈ নিজৰ মাটিৰ আপোনাৰ এনেকুৱা ধৰণৰ চোৱা আছে উন্নত মানৰ খেতি, নিজৰ মাটিত নিজে খেতি কৰি আপুনি স্বাৱলম্বী হোৱা ভাল। জানিলে আজি ডেৰ বছৰ হৈছে লগোৱা, এবিঘা মাটি আছে আপোনাৰ দুশটা টোটেল হেৰি আছে, পোচ আছে। ফলটো আপোনাৰ গুণাগুণ বহুতেই ভাল, আমাৰ অসমত যিমানবোৰ ফল মূল আছে সকলোতকৈ আপোনাৰ ভাল বুলি গম পাওঁ। ড্ৰেগনৰ পুলি বিচাৰি যাব নালাগে বহিৰাজ্যলৈ। ৰাজ্যৰ বহুকেইজন যুৱ তথা উদ্যোগী যুৱকে উন্নতমানৰ পুলি যোগান ধৰাৰ বাবে আগবাঢ়ি আহিছে, তাৰে ভিতৰত মৰিগাঁৱৰ প্ৰভাকৰ পোনাডেকাও অন্যতম। মৰিগাঁৱৰ পৰা জিতুমণি দাসৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।